Guwahati, Guwahati re, wah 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 Guwahati re. Hapunar tupula, hukusat loya, horu bor manuhor, jibonor rongsa. Hapunar tupula, hukusat loya, horu bor manuhor, jibonor rongsa. Building gari motor, khuje proti jotor potor, huwa duwa hibi jibi, dine rati jane jotor. Deng mari leng mara, khel sa peta hotor. Whistle was a gum for a traffic police. Guwahati, Guwahati, Guwahati re. Popular sohor amar Guwahati re. Guwahati, Guwahati, Guwahati re. Wah, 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 Guwahati re. Ready? Roll camera. Rolling. Action. নাখানি পাছুন ধৈর্য ধরা মা ধারো একটা বনে গলি ও কুনিয়া মান নাই মারা মুকিয়া মাটি আছে বারে বারে কাতিত কাতিত তুক কুনা সিটি পাবো তুক দেখুন বগা কাপড়া ঢাকি ধব এ গাওর মানু আর আমার ঘরর মানু যদি দেখলা গই তাহুন বেলেক সিনবা নালগে নয় সাইজ দেখিলি গম পালা গই এটু ধারুর দেত বুদি বলি মই তো বাকি অনা নাই বাকি তয় হে আনিছিলি ও আনিছিলু কিন্তু মু কারণে বাকি অনা নাই নহ আপনার কোল কারণে হে আনিছিলু ওই যদি কও জি জনে বাকি আনিছে তেওক ধর কি ও মো যে এনচু তার নামতে এনচু তাহুন পয়সা দিব ম গরপে পয়সা দিম তোর পয়সা আছে যদি মোক দিয়ে মোক টেম্পুর ভাড়া তুলে টেম্পু নহয় শ্যাম্পুর পয়সা শ্যাম্পু শ্যাম্পুর পয়সা ও কি নু হে কাক শ্যাম্পুর পয়সা খুজা শ্যাম্পু মই কি করু মোরে তুমোর শ্যাম্পু লাগবো এতিয়া তই কি কামত আহিছ সেইটো মোক কব নালাগে মোৰ তোৰ দোকানত কিমান বাকী আছে সেইটো ক খাতা লৈ আহিছিল হয় মই রসুন র এই তোর দোকানের সন্মুখত কোনে হাল্লা করেও হাল্লা এই নাম গিতা দে মই লিস্ট বনাইলো কার নাম কি হাল্লা কিয় নোটিস যোৱা নাই তুলে নোটিস অ প্রায় 15 ঘর মানুহে কমপ্লেন দিছে তোর দোকানের উপর কমপ্লেন কি হর এই তোর দোকানের শর্ট বলে একদম হাল্লা কই থাকে কেতিয়াবা কেতিয়াবা মদ পানি খায় অশ্লীল কয় অভ্যাস কথা কয় এই আপুনি কি ফালতু কথাবোৰ কৈছে হে হিংসা অ হিংসা মোক হিংসা কৰে অহ হিংসাই কৰক বা ঈৰ্ষাই কৰক দোকানখন তাৰ পৰা উঠি গলে আমাৰে হাৰাশাস্তি হ'ব দেচোন কেতিয়াবা লাগ বুলি ক'লে ধাৰু নিলে মোৰ নাম কৈ তোৰ দোকানৰ পৰা বস্তু লৈ আহে আৰু মোৰ নামটো শুনি তয়ো বস্তু দি পঠিয়াও কাৰণটো কি তোৰ দোকানখনৰ বস্তুবোৰ নিৰ্ভেজাল আৰু সস্তা এতিয়া দোকানখন উঠি গলে মোৰেই লোকচান নহয় তোৰো লোকচান হ'ব নৰেন মানে মানে ইয়াৰ দোকানখন বন্ধ হৈ গলে ই কি কৰি খাব কিয় বন্ধ হ'ব হে কোনে বন্ধ কৰিব দোকান এইয়া তই যেনেকৈ জাঙুৰ খাই উঠিছ ময়ো জাঙুৰ খাই উঠিলো নহয় লগালগ মানুহকেইটাই ভয় খাই থানালৈ যাব খোজো ৰৈ গ'ল ও কথাটো বুজে কওক হে বাপা ৰে মানে কেইজনমান মানুহে অ ৰবি দেই মানুহকেইজনৰ নাম নুসুধিবি প্ৰফেচৰৰ খাতিৰত কিছুমান কথা গোপনে ৰাখিব লাগে কেইজনমান মানুহে কি ক'লে তাকে কওক অ কেইজনমান মানুহে গোট খাই ইয়াৰ দোকানৰ নামত কমপ্লেইন দিবলৈ থানালৈ যাব খুজিছিলে ইয়াৰ দোকানৰ সন্মুখত বোলে কাজিয়া লাগে অশ্লীল বাক্য মাতে মদ খায় মাৰপিট ইত্যাদি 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 মোৰ দোকানত আজিলৈকে তেনেকুৱা ঘটনা হোৱাই নাই নহয় এই হিংসা হিংসা এইগিলা ঐ ঈৰ্ষা ঈৰ্ষা বুজিছ ফালি পেলাম বুলি কৈছো অ এই নৰণে ফূৰ্তি বাহিৰ কৰি দিব এ ৰচোন ৰ মই কথাখিনি আগবাঢ়িবলৈ নিদিলো নহয় মোক সুধিবলৈ আহিছিলে কিটো ধাৰাত নৰণক ফচাব পাৰি থানাত গৈ কেনেকৈ এজাহাৰ লিখিম মই বুদ্ধি কৰি থানালৈ যাব খোজা মোৰ ৰখাই দিলো নহয় অ দীক্ষা ঐ দেখিলি চাই তোক কেনেকৈ বচালে অ মানুহজনক মই এনেই সন্দেহ কৰি থাকোঁ এনেই বেয়া মানুহ বুলি ভাবি থাকোঁ মানুহজন আচলতে ভাল বেলেগক সহায় কৰে গড ব্লেছ ইউ ছাৰ আপোনাক মই কি বুলি ধন্যবাদ একো বুলি ধন্যবাদ দিব নালাগে বেয়া নাপাওঁ যদি পাৰ যদি মোক এটা সহায় কৰ কি হয় ছাৰ কওক আজি 11টামান বজাত ইয়াৰ মানুহখিনি গোট খাই ফাইনেল ডিচিশ্যন লোৱাৰ কথা কিবা এটা নল'বলগীয়া সিদ্ধান্ত লোৱাৰ আগতে মই তাত পৌঁছি গৈ তাত বাধা দিব লাগিব আপোনাৰ লগত ময়ো যাম ময়ো চাম যে সেই মানুহকেইজন কোন আছিল তেৰি পাগল নেকি হা মোক কিমান বিশ্বাসত কথাটো ক'লে তোক যদি মই লগত লৈ যাওঁ মোক বিশ্বাসত ল'ব অ হয়তো দেই খঙেৰে গৈ মানুহখিনি আৰু তোৰ ওপৰত কমপ্লেইন দিব হতিতে জ্বালাটো পাবি ঐ তই ইয়াতে বহি থাক ছাৰে গৈ তাত কাম ফেৰা কৰি থৈ আহিব তাৰ আগতে বাকী হিচাপটো উলিয়া
তাহাঁতৰ বাকী কিমান আছে, মোৰ বাকী কিমান আছে, সব চাই মেলি আজিয়েই ধাৰটো মাৰি দিম। এইবোৰ কৈ থাকিলেচোন এঘাৰটা বাজিয়ে যাব, মানুহখিনি আপুনি লগেই নাপাব, সব খেলি মেলি নহ'ব জানো। অঁ ছাৰ যাওক যাওক, বাকীৰ হিচাপ পিছতো হৈ থাকিব। অঁ তাকেতো, আমি কিবা পলে উৰে যাম না। অঁ হ'ব হ'ব হ'ব, আপুনি যাওক। সেই সহায়টোৰ কথাহে কৈছোঁ। মানে মানে সহায় এটা বিচাৰিছিলোঁ যে এইটোৱে সহায়, তহঁতি মোক ইয়াৰ পৰা সোনকালে পঠিয়াই দিব লাগে। আৰু তহঁতকেইটাই কথা পাতি থাক, বাইদেউ আছে কিন্তু দেই, চাহ খাই যাবি নহ'লে বেয়া পাম। তুমি কথা শুনি আছিলা, তিনি কাপ চাহ বনোৱাচোন। চাকৰণি পাইছে। চিন্তা নাই, আহিলে ৰৈ থকা বহুত সময় হল নেকি? নাই নাই, দহ মিনিট মানে হল। তুমি চাগে মই নাহিম বুলিয়ে ভাবিছিলা নহয়নে? চিনাকি হোৱা এদিনহে হৈছে, এদিনতে ক'ত বিশ্বাস কৰিব পাৰিবা নহয় জানো? নাই নাই, কালি বেংকৰ পৰা ওলাই যাওঁতে মানুহজনৰ যেতিয়া বাণী বেগখন পৰি গ'ল। হেৰি হেৰি, বেগখন তেখেতে বুজিছে, যাওকচোন যাওক দি থৈ আহক। এই থক, যাওক দি থৈ আহক। দাদা তুমি মানুহজন বিচাৰি গ'লা, নাপালা, তাৰপিছত মানুহ বেগখন পকেটত ভৰাই তুমিতো গুচিও যাব পাৰিলা হয়। মানুহজনৰ পিছে পিছে বিচাৰি গলো, মানে মানুহজন কোনফালে কোনটো গুলিত সোমাল ধৰিবই নোৱাৰিলো। কি কয় হে? অহে চে, এতিয়া মানুহজন বিপদত পৰিব নহয়, কি কৰিবা আৰু? মানুহজনকতো বিচাৰি গৈছিলোৱে, নাপালে এতিয়া কি কৰিম? এটা কাম কৰোঁ দিয়া, ইয়াতে যিখিনি পইচা আছে আমি তাই সমানে ভাগ কৰি লওঁ দিয়া। তেতিয়াৰ পৰাই তোমাৰ প্ৰতি মোৰ এটা ভাল ভাৱ আহি গৈছে, বুজিছানে? গতিকে আজি লগ ধৰিম বুলি কোৱাত দহ মিনিট আগতে আহি পাই গলো। বঢ়িয়া বঢ়িয়া। ধাৰু এইখিনি লচোন, ধাৰু। অঁ গেছো। হ'ব, ইমান ভাবি ভাবি কাম কৰিলে কামো বেয়া হয় আৰু নিজৰ শৰীৰো বেয়া হয়। তাতে কটাৰীখন তোৰ হাতত আছে, পাচলি কাটোতে আঙুলি কটা যাব চাবি। হয় হে বাইদেউ, জীৱনটোত আকৌ নহ'লে মাজে মাজে এই গয়টোক লাগি মস্তৰ আগুঠে জানে না, কি আজি জন্ম দিলাক নহয় মোক। পৃথিৱীত যদি মোক গিলে আকৌ কামেই নাই, মোক আইনবাই নালগিছিল পৃথিৱী। বহীখনত চাবা, চাই পেলাই চাই পেলাই তাৰ ডিটেইলছখিনি তুমি মোক ক'বা, মই তোমাক কৈ দিম। আৰু তুমি তোমাৰ চিনাকি মানুহখিনিৰ নাম এড্ৰেছ ধুনীয়াকে বহী এখনত লিখি থৈ দিবা, বাছ কথা সেইটোৱে। নীলু ইমান পাব্লিচিটি দিছে কিয়? এহ ভাল বুলি শুনছি, সবকে খবর দিছি, ও সবরে ভালো হলে ভাল লাগে দেখুন। গুয়াহাটি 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 রে, বাহ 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 গুয়াহাটি রে। নমস্কার, মই পরাগ শর্মা। গুয়াহাটি রে গুয়াহাটি ধারাবাহিকখনক ইতিমধ্যে আপনাদের যথেষ্টখিনি সহারি দিছে, তার বাবে বহুত বহুত ধন্যবাদ। এই ধারাবাহিকখন 1 আগস্টর পৰা নিশা 6:30 বজাৰ পরিবর্তে 7 বজাত সম্প্রচার হব আর নিশা 10 বজাত পুনৰ সম্প্ৰচাৰ কৰা হ'ব, গতিকে চাবলৈ নাপাহৰিব। গুৱাহাটী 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 ৰে, বাহ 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 গুৱাহাটী ৰে। বাৰু কোৱাচোন কোৱা, কিয় মাতিছিলা? আজি বহুত দিনৰ পৰা মোৰ মনত এটা বেলেগ খেলা চলি আছিল। খেলা? অঁ, মানে দৌৰি ফুৰিছিল। দৌৰি ফুৰিছিলে মানে? আরে বাবা, নাচি আসিলে, গায়ে আসিলে। তোমাক লগ পোৱাৰ পিছতে ভাবিলো তুমিও বেকাৰ ময়ো বেকাৰ, গতিকে প্ল্যানটো আজি ডিসকাশন কৰি পেলাই ফাইনালি কৰি পেলাওঁ। কি প্ল্যান? হ'ব কিয় নহ'ব, মানুহৰ জীৱনত ভাল দিন বেয়া দিন থাকে। এটা কাম কৰিবিচোন ধৰো, ভালকে হাতখন এদিন মানুহ এজনক দেখুৱাই ল'বিচোন, কেতিয়াবা গ্ৰহ গতি বেয়া থাকিলেও হোৱা কামবোৰো নোহোৱা হয় নেকি? অঁ আকৌ আঙুঠি চাঙুঠি কিবা এটা লৈ ল'বি। পইচা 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 মই দিম। প্ৰথমতে তুমি তোমাৰ চিনাকি মানুহবিলাকক খবৰ দিয়া, আৰু মই মোৰ চিনাকি মানুহবিলাকক খবৰ দিম। যেতিয়া তোমাৰ প্ৰতি মানুহৰ বিশ্বাস লাহে লাহে বাঢ়ি যাব, তেতিয়া আৰু কোনে পায়? জো হিট ও ফিট। এইখন হালধীয়া কাপোৰ,
বিক্রি হব জানো? আরে এখন গাত মেরিয়াই হে লব লাগে, ধুতিখন আছেই। তার পিছত হেয়া হেয়া বুঝি পালো, গাড়িয়ার চুলি। আচ্ছা চুলি হয়ে যাব হ্যাঁ, চুলিখিনি মূরত লগাই পেলায় এই রঙা কাপড়খনে তুমি মূরটো মেরিয়াই লবা। তার পিছত তোমার এইয়া হয়েছে তোমার দাড়ি, দাড়িখিনি তুমি ভালকে লগাই লবা। আচ্ছা দাড়ি আর চুলি নকলত যদি ধরা পড়ে যাও? আরে তার ব্যবস্থা আছে তো, এইখন মাস্ক। হ্যাঁ করোনার সময় মানুষে করোনা প্রটেকশন লোলে মাস্ক ব্যবহার করেছিল, এতিয়া মানুষে কিছু বেয়া কামতো মাস্ক ব্যবহার করে। তুমি তোমার মুখর দাড়িখিনি লগাই তার উপর মাস্কখন লগাই লবা। দাড়িয়ে মাস্কে কথা কবলে অসুবিধা না হবে জানো? আরে তুমি কব নালাগে নহয়, তোমার মাতটো মানুষে চিনি পাই যাব। তাহলে মই কেনেকে কম? আরে তুমি মুখ কবা, মই সিহতক কম কেনেকে? সিম্পল, মই মোর চিনাকি মানুষখিনির নাম, এড্রেস, ঠিকনা, হ্যাঁ ঘর কোন কোন আছে, আগতে কি করেছিল, এতিয়া কি করে, ডিটেইলস এই বইখনত লিখা থাকিব। আর যোন মানুষ তোমার ওসর যাবলৈ আহে সি তার নাম এড্রেস তোমার ওসর লৈ যাব লাগিব। হ্যাঁ আর তুমি সেই নাম এড্রেস চাই পেলায় বহিখনত চাবা, চাই পেলায় তার ডিটেইলস খিনি তুমি মোক কবা, মই তোমাক কই দিম। আর তুমি তোমার চিনাকি মানুষখিনির নাম এড্রেস ধুনিয়াকে বহি এখনত লিখি থই দিবা, বাস কথা সেইটোয়ে। ডাঙৰ গছ এজোপাৰ তলত বোলে কৰবাৰ পৰা সন্যাসী এজন বহিছে, বৰ ধুনীয়া ভৱিষ্যতবাণী কয় বোলে। তাতে কি হল? আপোনাৰো দেখোন একো কামৰ চিজিলেই নলগা হল, আৰু ধাৰো নিলোৰো একো গতি নলগা হল, গতিকে মই সেইবোৰৰ ওচৰলৈ যোৱাত নাই দেই। আপুনি বহিব নালাগে নহয়, মোক থৈ আপুনি কৰ্টলৈ যাবগৈ। হেৰা শুনা, কোৰ্ট হল এইফালে, বৈশিষ্ট্য হল সেইফালে, অলপ হে থৈ গুচি যাব। মই সেইবিলাক কামত যাব নোৱাৰো দেই, মোৰ কাম আছে। জানো জানো কিমান কাম আছে, মোৰ জনা আছে, একেবাৰে বলক ভাব দি থাকিব নালাগে। কাক ভাব দিম, কিহৰ ভাব দিম, মোৰ একো কামেই নাই। অ নাইতো, আতৰা ছেকেণ্ড হেণ্ড হলেও নতুন যেন লাগে, উৰাই ফুৰিবলৈ লোৱা নাই, গাড়ী ঘূৰা থকা মানুহে জানে তেলৰ দাম কিমান। ছেকেণ্ড হেণ্ড স্কুটিখন লৈ লেবেল দিব নালাগে, ময়ো জানো মোৰ দেউতাৰো গাড়ী আছে। দেউতাৰহে আছে, তোমাৰ নাই নহয়। দেউতা মানে মোৰ, এতিয়া এই ঘৰটো, এই ঘৰটো যে দেউতা ঘৰ আছে, দেউতাই কেতিয়াবা কয় নেকি মোৰ ঘৰ বুলি, দেউতা ঘৰ মানে মোৰ ঘৰ। নামা, তুমি এনেকে ঠেং ঠেং মেলি বহি থাকিলে মই চলাম কেনেকে, মোক এৰি পলাই নাযায়তো। নামা ও নামা না, চাব আকৌ এৰি থৈ গলে কিন্তু আজি ৰাতি ভাত নাপায়। ভাতকেইটাহে তুমি বনোৱা, বাকী দাইল ভাজি চব্জি ময়ে বনাওঁ, সেইখিনিকে খাই শুই থাকিম। হ'ব দিয়ক, ইমান অভিমান কৰিব নালাগে, আপোনাক আৰু মই লঘোণে ৰাখিম নে। জানো জানো মোৰ কথা তুমি কিমান ভাবা। ভাবো কাৰণেতো সেই সন্যাসীজনৰ ওচৰলৈ যাবলৈ ওলাইছোঁ, আপোনাৰ কথা নভবা হ'লে সেই সন্যাসীজনৰ ওচৰলৈ ইমান লৰালৰিকৈ নোলালোৱেহেঁতেন। এতিয়া কেপ কেপাই থাকিব নালাগে, চাওঁচোন সন্যাসীজনে মোৰ কি ভৱিষ্যত বনায়। বলক বশিষ্ঠৰ ফালে যে নতুনকৈ চোৱা চিতা কৰা মানুহজন আহিছে সেই কথাটো তোক কোনে ক'লে? অ নীলৈ, সি কেনেকৈ গম পালে? অ তাক বোলে তাৰ লগৰ চলি এটাই কৈছি, অ তাৰ গোটেইখিনি মিলছি বোলে। সি নিজে নাযায় কিয়? কি নীল নাজয়া, অ সি পুৱাই গেছি। অ নীল গলেই নেকি? সোনকাল কৰ সোনকাল কৰ, যাব লাগে। এ যাবা লাগে, নিজে দুখোন আহোঁতে দেৰি গুচাই। ই মই তোৰ নিচিনা বেকাৰ নহয় নহয়, অ দোকানত দোকানখন মোৰ, সেই ল'ৰাজনৰ হাতত মই গোটাই থৈ আহিছোঁ, এনেই চকু চৰহা হতে মোৰ বদনাম ওলা ওলাকৈ থাকে, এইবাৰ যদি চান্স পায় নহয় একেবাৰে দোকানেই বন্ধ কৰি দিব। অ নীলৈ গৈছি, মানুহ তাৰ পেটা আবিজ এটা আনি ফেলে দোকানখনৰ তলত যদি গাটা এটা খান্দি ফেলে পুতি থৈ দিয়া, তেনেহ'লে বোলে দোকান আৰু খাইও আহিলা বানৰে। সেই বিশ্বাসতেতো ওলাইছোঁ। আৰু এটা কথা, সন্দিকৈ ছাৰে কিন্তু ভাল বচালে দেই মোৰ দোকানখন, এটা কাম কৰোঁ নেকি, এই চাগত এটা থেংক ইউ দি থৈ যাওঁ। অ তাহোনো নাই, বশিষ্ঠক গেছি, ভৱিষ্যত চাবা, যৌ যৌ আমাৰো যৌ। বল বল বল, বা সিহঁতেও গম পালে? অ পাবতো, অ নীলত যিমান চিনাকি মানুহ আছে চবকে কৈছি। নীলো ইমান পাব্লিচিটি দিছে কিয়? এহ ভাল বুলি শুনছি, চবকে খবৰ দিছি, অ চবৰে ভাল হলে ভাল লাগে দেচোন। সেইটো হয়, মানুহ বেছি হ'লে যে আমাৰ সেই বাবাজীজনৰ ডিমাণ্ড বাঢ়ি যাব, আৰু ডিমাণ্ড বাঢ়ি গ'লে কিন্তু পইচা বেছিকৈ ল'ব। অ ঠিক কৈছা ভাই, অ নীলক কথাটো ক'ব লাগিল তে, আৰু পাব্লিকেলি কৰিব নালাগে। নালাগে,
কিমান সময় আমি এনে কথা পাতি থাকি এই বল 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 এ রব আপনার লগত ঘুরি ফুরা দেখলে মানুহে আৰু কিবা কথা নুলাই এ আকু লাব নরে আসুরিত আসুরিত যদি আপনি হবই খুজিছে তেতিয়া হলে আপনি অতি হুনকালে তাবিস্তু লৈ লও লম লম কিমান পৰিব রব রব মই চাই দিছো রব গুৱাহাটী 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 রে বাহ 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 গুৱাহাটী রে গুৱাহাটীৰে গুৱাহাটী ধাৰাবাহিকখনক মৰম আৰু আশীৰ্বাদ দিয়াৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ এই ধাৰাবাহিকখন 1 আগষ্টৰ পৰা আপোনালোকে সন্ধিয়া 6:30 বজাৰ পৰিৱৰ্তে 7 বজাত আৰু নিশা 10 বজাত পুনৰ সম্প্ৰচাৰ হ'ব চাবলৈ নাপাহৰিব গুৱাহাটী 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 ৰে বাহ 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 গুৱাহাটী ৰে আৰু কিয়ে লক্ষী কাক লাগি ৰখি আছা নাই কাৰোলৈকে ৰোৱা নাই তেতিয়াহ'লে ইয়াতে তই কি কৰিছা বগলীৰ দৰে একেবাৰে ডিঙি মেলি মেলি চাই আছা দেখোন নাই এই বেটাৰী ৰিক্সা পাওঁ নেকি তাকে চাই আছো তাৰমানে তই ক'ৰবাত যাবি অঁ দুৰুক লাগি অঁ ঐ নামটো ক'ব নোৱাৰি ঐ তোৰ লগত মই মুখ খোজা বা আনাই আগ জেগাত যাই আছো তোক দেখি পেলাই মই ৰৈ গ'লো যা যদি যাওঁ লাকে লাগে যাওঁ ইফালে মানে কলৈ কিয়া তই দেখোন নাম নক মই কিয় ক'ম কচোন বশিষ্ঠত দেখি যা যদি যৌ তই দেখোন নামেই নক বশিষ্ঠত কিয় আচৰিত হলি যি ময়ো বশিষ্ঠলৈ যাওঁ তই আৰু বশিষ্ঠত কিয় যা এই তাত বোলে ভৱিষ্যতৰ বাণী কৰা মানুহ এজন ওলাইছে কোনে ক'লা কাই এই নীলু দাই মই হাতো মানুহ তাকে যাই আছো আপোনাক কোনে ক'লে সেই নীলুৱে এই ইমান সময় আমি এনে কথা পাতি থাকি এই বল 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 এই ৰব ৰব আপোনাৰ লগত ঘূৰি ফুৰা দেখিলে মানুহে আৰু কিবা কথা নুলাই এ আকৌ ওলাব নৰে তই সেই মানুহটোৰ পৰা তাবিজ ল'লি আৰু তাবিজটো লোৱাৰ পিছত তই যি ক তই যি দেখা মানুহটোক চবেই ভাল পাই বল বল এই বলেই বনি এই পাত্ৰটোত 500 টকা এটা ভৰাই দিয়ক এতিয়া আপুনি কথাবিলাক মন দি শুনিব দেই মই এতিয়া আপোনাক ইয়াত থকা কথাখিনি কৈ দিম আপোনাৰ নাম এড্ৰেছ জন্ম তাৰিখ আৰু আপোনাৰ সেই ৰাখিপলটো জানিলে বাবাই সকলোখিনি কৈ দিব পাৰিব এতিয়া মই আপোনাক ইয়াতে থকাখিনি পঢ়ি দি আছো বাবা বুবা নেকি অলকনিৰঞ্জন বাবাৰ খং উঠিলে আপোনাৰ 500 টকা এনেই যাব মানে মানে আপোনাৰ পিছত আহিব লগাজনৰ বিষয়ে বাবাই গণনা কৰি আছে নহ'লে দেৰি হৈ যাব আপোনাক এতিয়া শুনাম নে আপোনাৰ নাম হিমানী সন্দিকৈ সেইটোতো মই লিখিয়ে দিছো আপোনাৰ স্বামী উকিল সেইটোতো লিখা নাই আপোনাৰ স্বামীয়ে কেছ কৈ পায় দহা বেহা চলি আছে তাতে দুজন ল'ৰা আমাৰ ঘৰত লম্ভিয়া আছে অলকনিৰঞ্জন জানো দাৰু আৰু নিলো নামো জানে চব বিহাৰৰ পৰা অহা বাবা আপোনাৰ ঘৰত থকা ভাৰতীয় নাম তেখেতে কেনেকৈ জানিলে আচৰিত ল'ৰা দুইজনৰে 2খন কপাল ভাল মানে মানে সিহঁত দুটাৰ কাৰণে আপোনাৰ ঘৰখন নিয়াৰিকৈ চলি আছে সিহঁতৰ কাৰণেহে আপোনাৰ একো অমংগল হোৱা নাই সিহঁত দুটা ঘৰৰ পৰা ওলাই গ'লে আপোনাৰ ঘৰত মহা অমংগল হ'ব গতিকে সিহঁত দুটাক আপুনি ভালকৈ খুৱাই বুৱাই আৰামত ৰাখিব লাগিব আৰু এমাহমানৰ ভিতৰতে আপোনাৰ ঘৰলৈ আপোনাৰ স্বামীৰ এটা ভাল সন্মান আহিব আপোনাৰ স্বামীয়ে আপোনাৰ ধন টকা পইচা সন্মান এই গোটেইবোৰেৰে আপোনাৰ গোটেই ঘৰখন জাতিষ্কাৰ হৈ পৰিব সঁচানে সঁচা 100% সঁচা তাৰ বাবে আপোনাৰ স্বামীক আপুনি এটা তাবিজ দিব লাগিব যিটো ভাল কাম আপোনাক ভগৱানে দিব সেই কামটোৱে তাবিজটো লৈ গুচি যাব আচৰিত আচৰিত যদি আপুনি হবই খুজিছে তেতিয়াহলে আপুনি অতি সোনকালে তাবিজটো লৈ লওক লম লম কিমান পৰিব ৰব ৰব মই চাই দিছো ৰব
প্রগতির সাধু কয়ু কৌখ ঘরে সপোনর শহরে আধারে পোহরে বিলাসী জীবন কাকুয়ালি ধরে ভাত বাড়ি চান্দ মারি দিসপুর গণেশ গুড়ি পান বজার উলুবাড়ি অলি গলি ঘুরি ফুরি মা কামাখ্যার সেবা ললে জীবন যায় চলি আই জীবন যায় চলি গুয়াহাটি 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 রে সপোনর শহর আমার গুয়াহাটি রে গুয়াহাটি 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 রে বাহ বাহ বাহ।